Hi everyone, আজি বনাম pork with bambooshoot খৰিচাৰ সৈতে গাহৰি মাংস তাৰ কাৰণে মই লৈ লৈছো 1 কেজি গাহৰি এইখিনি বইল কৰি লম ধুই লৈছো ধুনিয়াকৈ তাৰ পিছত বইল কৰি লম বইল কৰি দিয়া পাছত গাহৰিখিনি অকনমান কমি যোৱা নিচিনা হ'ব এতিয়া মই পানী বহাই লৈছো তাৰ পিছত এইখিনি ধুনিয়াকৈ ধুই বইল হ'বলৈ দিছো এইখিনি মাজে মাজে চাই থাকিম 70% মান বইল কৰি লম তাৰ পাছত এইখিনি কাহি লম মাংসখিনি বইল হ'বলৈ দি তাৰ তেল অংশখিনি মই কাহি থৈছো সেইখিনি বইল নকৰো সেইখিনি পিছত দি দিম কেৰাহীত তেতিয়া বেছিকৈ ইবিলাক তেল নিদিলেও হ'ব এতিয়া বইল হৈ গৈছে ধুনিয়াকৈ 70% মান বইল কৰি ললো এতিয়া এইখিনি কাহি লম পানীখিনিৰ পৰা এতিয়া লৈছো দুটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো আৰু বিলাহী মিডিয়াম সাইজৰ দুটা লৈছো এটা কাটি লৈছো আৰু এটাৰ এফাল কাটি লৈছো আৰু আদা নহৰু এনেকৈ মিহি মিহিকৈ কুটি লৈছো আৰু কেঁচা জলকীয়া দুটা আৰু আদা নহৰু অলপমান খুন্দিও লৈছো আৰু লৈছো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু অকনমান জালুক আৰু নিমখ আৰু খৰিচা এতিয়া কেৰাহী এখনত অকনমান মিঠা তেল লৈ লৈছো বেছিকৈ তেল লোৱা নাই কাৰণ ইয়াত তেল উলাবই আৰু তেলখিনি অলপ গৰম হোৱা পাছত ইয়াত যোনখিনি মই মাংসৰ পৰা তেল কাঢ়ি থৈছিলো সেইখিনি দি দিছো তেতিয়া আৰু ইয়াৰ তেলখিনি ভাজি দিয়া লগে লগে উলাই যাব এনেও গাহৰি মাংসৰ তেল উলাই ভাজি দিয়া লগে লগে সেই কাৰণে তেল কমকৈ দিছো তেলখিনি উলাই যোৱা পাছত ইয়াত মিহিকৈ কাটি থোৱা আদা আৰু নহৰুখিনি দি দিছো এনেকৈ তেলতে অকনমান আদা নহৰু দি দিলে গোন্ধটো ভাল আহে তাৰ পাছত ইয়াত দি দিছো কাটি থোৱা পিয়াজখিনি এতিয়া পিয়াজখিনি অকনমান ভাজি লম বেছিকৈ ভাজিব নালাগে অকনমান ভাজি ললে হ'ল পিয়াজখিনি ভাজি ইয়াত দি দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান এতিয়া হেখিনিও মিক্স কৰি লম পিয়াজখিনি লগত ৰেড চিলি পাউডাৰখিনি ইচ্ছা কৰিলে নিদিবও পাৰে মই কালাৰটো ভাল হ'ব কাৰণে দিছো এইখিনি জ্বলা নহয় কালাৰটোহে ভাল হয় সেই কাৰণে দিছো তাৰ পিছত ইয়াত বইল কৰি থোৱা গাহৰিখিনি দি দিছো আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি থৈছো হাই ফ্লেমত নাভাজিব নহলে গাহৰিখিনিৰ পৰা বেছিকৈ তেল উলাই যাব আৰু গাহৰিখিনি লিকটিয়া নিচিনা হ'ব খাবলৈ গেছৰ ফ্লেমটো মিডিয়াম টু লো কৰি অকনমান দেৰি ভাজি থাকিম এতিয়া ইয়াত যোনখিনি আদা আৰু নহৰু খুন্দি থৈছিলো সেইখিনি দি দিছো আৰু এইখিনি আকৌ ভাজি লম তাৰ পাছত ইয়াত যোনখিনি বিলাহী কাটি থৈছিলো সেইখিনি দি দিম বিলাহীখিনি দিয়াৰ পিছত যোনখিনি বিলাহীৰ পৰা অকনমান পানী ওলাইছে সেইখিনিৰে বাকি থকাখিনি হিজি যাব এতিয়া আকৌ অকনমান দেৰি লৰাই থাকিম তাৰ পিছত অলপ দেৰি ঢাকি থম বেছি দেৰি ঢাকি নথওঁ 1 মিনিট মানৰ পিছত এতিয়া ঢাকনখন অতৰাই লৈছো আৰু লৰাই লৈছো দেখিছেনে কালাৰটো কিমান ধুনিয়া হৈছে খাবলৈও হিমানেই টেষ্টি হয় এতিয়া ইয়াত দি দিম বেম্বোশ্বুট খৰিচাখিনি টেঙা খৰিচা হলে বেছি ভাল হয় তেতিয়া খাবলৈ বেছি ভাল লগা হয় আৰু যোনখিনি খৰিচাৰ পানী আছিলে সেইখিনিও অকনমান দি দিছো ইয়াত তেতিয়া টেঙা টেঙা লাগে বেছি ভাল লাগে খাই তাৰ পিছত এতিয়া ফ্লেমটো হাই কৰি দিছো আৰু এইখিনি পানীখিনি অকনমান শুকাই যোৱালৈকে ভাজি লম তাৰ পিছত এইখিনি ৰেডি হৈ যাব এয়া হৈ গৈছে এইখিনি খাব পৰা এতিয়া ইয়াত কেঁচা জলকীয়া দুটা দি দিছো আপোনালোকে ইচ্ছা কৰিলে বেছিকৈ জ্বলা দিব পাৰে
এইখিনি ৰেডি হৈ গ'ল আৰু এই ধৰণেৰে ভাতৰ লগত বা বৰা চাউলৰ লগত খাই খুবেই ভাল লাগে। এনেকৈ যদি বনাই নাই খোৱা এবাৰ বনাই খাই চাব আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই বাই।